হেল্ল' এভৰিওৱান, হোম কিচেনত বুলিবলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকে চাগে ধৰিব পাৰিছে মই কি বনাম। এয়া মই আজি বনাম মান কচুৰ খাৰ। তো আপোনালোকে কোনে কোনে খাৰ খাই ভাল পায় চাই ভাল পাব, আৰু খাৰটো বনাব সকলোৱে জানে। তথাপি আৰু মোৰ ষ্টাইলত মই কেনেকৈ বনালোঁ, এয়া খাৰৰ কাৰণে মই বুট দাইল তিয়াই ৰাখিছোঁ। বুট দাইল মচুৰ দাইল দুয়োটাই দিম, কিন্তু বুট দাইলখিনি আগতীয়াকৈ তিয়াই ৰাখিছোঁ। এয়া মই বুট দাইল মচুৰ দাইল ৰাখি দিছোঁ। এইফালে লৈছোঁ মই চ'দা খাৰ, এইখিনি কলৰ খাৰ, আৰু এইফালে হৈছে নিমখ, কেঁচা জলকীয়া, সৰিয়হ আৰু নহৰু, আৰু এইফালে কচু কাটি হৈ গ'ল। খাৰ বনাবৰ কাৰণে চৰুখন ইয়াত গৰম হৈ গৈছে। ইয়াত অকণমান মই সৰিয়হৰ তেল দি তেলখিনি চাৰিওফালে লগাকৈ লৰাই দিছোঁ, আৰু ইয়াত অলপ নহৰু দি দিলোঁ। গোটেইখিনি নহৰু এতিয়া দিয়া নাই বাৰু, আৰু কচুখিনি ইয়াত দি দিছোঁ। ইয়াত এতিয়া নিমখ আৰু কলখাৰখিনি দি দিম। কলখাৰ আৰু নিমখখিনি দিয়াৰ পিছত অলপ টাইম ঢাকি ৰাখিম, আৰু অলপমান কচু থাকি গ'ল সেইখিনি অলপ পিছত দি দিম। এইখিনি থাকি গৈছে, আৰু এতিয়া মই সৰিয়হ, শুকান জলকীয়া আৰু কেঁচা জলকীয়া এটা পেষ্ট বনাই ল'ম। আৰু পেষ্টটোৰ লগতে ইয়াৰ আগতে কাটি ৰখা কেঁচা জলকীয়াখিনি দি দিম, আৰু এইখিনিৰ ওপৰত এই যিখিনি কচু আৰু দিবলৈ থাকি গৈছিল সেইখিনিও দিম, আৰু চ'দা খাৰখিনি দি দিলোঁ এতিয়া। আৰু অলপমান ঢাকনি মৰাৰ পিছত এতিয়া মই দালিখিনি দি দিছোঁ। দালিখিনি দি লৰাই দিম। দালিখিনি দিয়াৰ পিছত, ঢাকনি মৰাৰ পিছত মই এতিয়াহে উঠাই চাইছোঁ, এতিয়া হৈয়ে গৈছে, সিজিছে। মই অকণমান পানী ইউজ কৰিছোঁ ইয়াত। ফাইনেলি আমাৰ খাৰ ৰেডি হৈ গ'ল। মই হ'লে খাৰ খাই বহুত ভাল পাওঁ, আপোনালোকে কোনে কোনে খাৰ খাই ভাল পায় কমেণ্টত জনাবচোন। আৰু আমি এতিয়া গৰম গৰম ভাতৰ লগত খাৰৰ জুতি ল'ম। আৰু যদি ৰেচিপিটো ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যোনে যোনে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।